আজি লৈছোঁ গেট ফোল্ড এলবামৰ পাৰ্ট টুখিনি টিউটৰিয়েল আৰু কেনেকৈ কি আমি দীঘল আৰু বহল চেণ্টিমিটাৰ হিচাপে জোখ লৈছোঁ সেইটো আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম আৰু ইয়াতে মই স্ক্ৰীণত লিখি দিছোঁ আপোনালোকে চাই ল'ব। তাৰপিছত টেপ যিকোনো এনেকুৱা টেপ যে পাই কিনিবলৈ কালাৰিং সেনেকুৱা কিনি ল'ব। তাৰপিছত বৰ্ডাৰখিনিত লগাই যাব একদম ধুনীয়া কৰি, পিছত যাতে এৰুৱাবলগীয়া নহয় তেনেকুৱাকৈ ভালদৰে এবাৰতে লগাই যাব। তাৰপিছত মই ইয়াতে ইউজ কৰিছোঁ, আপোনাক পেপাৰ পেক লাগে, পেপাৰ পেক বুলি এটা আছে নাই, আপুনি প্ৰিণ্ট আউট কৰি কাগজ উলিয়াই ল'ব পাৰে। মই আগতে প্ৰিণ্টো কৰিছিলোঁ, সেইকেইখন এতিয়া শেষ হ'ল, সেইকাৰণে বিয়াৰ চিঠি আছিলে, তো বিয়াৰ চিঠি এনেকুৱা থকা বাবে সেইটোৱে ইউজ কৰিলোঁ, কামত আহিল। অকণমান নিজে ভাবি কিনে কৰিব, যিবোৰ বস্তু ঘৰতে আছে সেইবোৰেদি বনাব পাৰি এইবিলাক বস্তু। তাৰপিছত এই লেফ্ট চাইডে যিটো ফুল দিছোঁ সেইটো কয় ফ্লাৱাৰ এনভেলপ কাৰ্ড, আপোনালোকে টিউটৰিয়েলটো ইউটিউবত চাই ল'ব পাৰিব আৰু বহুত ধুনীয়া হয়, ইণ্টাৰেষ্টিং হয়, ভাল লাগে বনাই। আৰু ফুলাটো মই দেখুৱাই দিছোঁ কিমান ধুনীয়া লাগে দেখোঁতে, তাতে কিবা কাৰ্ড বা তেনেকুৱা মেছেজ লিখি কিনে থ'ব পাৰিব। তাৰপিছত এয়া বনাইছোঁ ফুল, ফুলটো সহজেই হয় তথাপিও দেখুৱাই দিছোঁ কোনে কোনে নাজানে, এনেকৈ বনাই কিনে আৰু এখন কাৰ্ড বনাম, সেইখনো নেক্সট ভিডিঅ'ত দেখাম। আজিলৈ ইমান।